বন্ধুসকল, আজি আপোনালোক পুনৰ স্বাগতম জনাইছোঁ আমাৰ চেনেল বিটেল জোচলে। যিহেতু মই গুৱাহাটীতে আছোঁ, চ' অলপ ওলাই মেলি আহি পেলাই চাওঁচোন গুৱাহাটীখনত কি কি আছে, অলপ ফুৰোঁ মেলোঁ। গতিকে সেয়াই আছিল, গতিকে আজি দিনটো কি কৰোঁ সেইটোকে চাবলৈ পালোঁ। আজি ব্লগ আৰম্ভ কৰোঁ। ফাৰ্ষ্টতে মই উবাৰ এখন লৈ, মানে অনলাইন কেব এখন লৈ মই গণেশগুৰি আহিলোঁ। গণেশগুৰি ফ্লাইঅভাৰৰ ওচৰত অলপ দেৰি ৰখি অলপ ফুৰা চকা, গণেশগুৰিখন ফুৰা চকা কৰি মই আকৌ বাছত উঠি দিলোঁ। বাছত উঠি এবাৰ গৈ আছোঁ চানমাৰিলৈ। চানমাৰিত পেহীয়ে মাতিলে অলপ কিবা এটা কামত কাৰণে। চিটি বাছত উঠিলোঁ, চিটি বাছত বহুত ভিৰ আৰু সিহঁতৰ চবতছে মেইন কথা চবেই কয় খালী গাড়ী, খালী গাড়ী। দেখিছে আপোনালোকৰ বাছৰ ড্ৰাইভাৰটোৱে এফালে হেডফোন লৈ আছে, এফালে গিয়াৰ লাগি আছে, কথা পাতি আছে আৰু গাড়ীও চলাই আছে। চানমাৰিত কামটো কৰি মই আকৌ কেব লৈ পল্টন বজাৰ আহিলোঁ। কিন্তু এইবাৰ অলপ অলপ বৰষুণ দিবলৈ আৰম্ভ কৰিলে, বতৰটো অলপ সেমেকা কৰি দিলে। ষ্টিল মই দীঘলী পুখুৰী ৰেলৱে ষ্টেচন এইবোৰ পাৰ হৈ পল্টন বজাৰ ফ্লাইঅভাৰৰ ওচৰত পালোঁ। পল্টন বজাৰ ফ্লাইঅভাৰৰ ওচৰতে পাণ এখন পকটিয়াই ল'লোঁ প্ৰথমতে। যিহেতু বৰষুণ দি আছিলে আৰু পাণখন পকটিয়াই মই আকৌ ফ্লাইঅভাৰ ওপৰেদি আহিব চেষ্টা কৰিলোঁ। যিহেতু খোজকঢ়া এটা মোৰ অভ্যাস হয় আৰু খোজকাঢ়িলে যিহেতু স্বাস্থ্যও ভাল লাগে, মই শকত কিন্তু অলপ খীণাব চেষ্টা কৰিছোঁ আৰু। ওপৰৰ পৰা কিন্তু যথেষ্ট ভাল লাগে জেগাডোখৰ, ষ্টেচনটোও দেখে আৰু এই ডাইৰেক্ট পল্টন বজাৰৰ যিটো এণ্ট্ৰেঞ্চ সেইটোও দেখে। ইয়াতে চবেই বজাৰ কৰিবলৈ আহে। ঘপককৈ বৰষুণ দি দিলে, বৰষুণ মানে ইয়াত অকণমান বৰষুণ দিলে ৱাটাৰ লগিং হৈ যায় আৰু। ৱাটাৰ লগিং হ'লেতো গম পায়ে গুৱাহাটীত বানপানী এনেও ফেমাছ। নবীন নগৰ প্ৰবীণ নগৰতো শুনিয়ে থাকে চাগে। মই গৈ আছোঁ আৰু বৰষুণত, যিহেতু প্ৰথম বৰষুণ হয় ছিজনত, মই পিটি দিলোঁ। বেমাৰ হ'ব, বেমাৰ হ'লে উপায় নাই। তাৰ ওচৰতে পাৰিলে প্ৰথম মই বিশালত সোমালোঁ। বিশালত এনেই সোমাই চালোঁ বস্তু চস্তু কি, তাৰপাছত ওলাই আহি এনেদৰেই গোটেইখন ঘূৰি পকি থাকিলোঁ। বৰষুণো দি আছিলে, লুকাবও জেগা নাই, যিহেতু ছাতিও নিয়া নাছিলোঁ, পটককৈ বৰষুণ দিলেতো সেইবাবে। দুই এটা জেগাত মই বস্তু দামো সুধিলোঁ, হাফ পেণ্ট চাফপেণ্ট এইবোৰ চালোঁ, কিন্তু একেই আৰু ৰিজনেবল ৰেটেই আৰু চবতে। তাৰপৰা মই অলপ ৰসমলাই এটা খাই দিলোঁ, 15 টকাৰ বাবে ৰসমলাইটো ভাল লাগিলে। ফুৰি চাকি মই কটন ইউনিভাৰ্চিটিৰ ওচৰত পালোঁ। ফিজিক্স ডিপাৰ্টমেণ্টটো ধুনীয়াকৈ দেখি থাকে ইয়াৰ পৰা, আৰু কমেষ্ট্ৰি প্ৰথমবাৰ দেখি ভাল লাগিলে। তাৰপৰা উভতি দিলোঁ আকৌ। এইবাৰ কিন্তু চিটি বাছত বহুত মানুহ আৰু ঠিক একেই ডাইলগ, খালী গাড়ী নামা আছে, নামা আছে, কমন ডাইলগ আৰু। তাৰপিছত মই আকৌ উবাৰ ছাৰ্ভিচ ল'লোঁ, যিহেতু আকৌ চিলপুখুৰীত নামি দিব লগা হ'ল। উবাৰ বাইকত আহিলোঁ এবাৰ। বাইকত আহি চানমাৰি পাই প্ৰথম আৰম্ভ কৰিলোঁ জুচ খোৱা। ফাইনেলি ইয়াত নামি লৈ মৌচুমী জুচ খাই দিছে, কম বহুত কম লাগিছে। ইয়াত প্ৰায় 28 ডিগ্ৰীমান আছে আৰু বহুত খোজকঢ়া হ'ল, চ' মৌচুমী জুচ অলপ এনজয় কৰিলোঁ। ফাইনেলি পেহীহঁতক পাইছোঁহি বহুত ওখ, মানে চানমাৰি গভৰ্ণমেণ্ট প্ৰেছৰ পাহাৰৰ ওপৰত, চ' উঠি উঠি ভাগ লাগি যায় আৰু। পেহীহঁতৰ ঘৰত অলপ দেৰি ৰেষ্ট কৰি মাহঁতক, পেহীহঁতক, পেহী ছোৱালীজনী চবকে লৈ আহিলোঁ মই ফুৰাবলৈ চিটি চেণ্টাৰলৈ। ভাল তুলিবলৈ ভাল নাই, আমাৰ নোলালে। চিটি চেণ্টাৰ হ'ল গুৱাহাটী ওৱান অফ দ্য লাৰ্জেষ্ট শ্বপিং মল, তাৰ চবতছে ডাঙৰ বুলি ক'লেও বেয়া নহয়। আপোনালোকে যদি দূৰ দূৰত ডাইৰেক্ট চিটি চেণ্টাৰ যায়, ইফালে জি এছ অ'টো আপোনালোকে পাই যাব উইদিন দ্য মল। বহুত ডাঙৰ মল হয়, এনেকুৱা মল মই আগতে বেংগলোৰত দেখিছিলোঁ আৰু এতিয়া গুৱাহাটীত এনেকুৱা এখন খুলি দিলে। চব বহুত কোম্পানীও আছে ইয়াতে, আপোনালোকে আহিলে চাব পাৰে। আৰু যদি গুৱাহাটী আহে, চিটি চেণ্টাৰ ইজ এ মাষ্ট বি প্লেচ, মানে চাব পাৰে, ধুনীয়া জেগা হয়। ইয়াত সৰু ল'ৰা ছোৱালীৰ বাবে কিছুমান খেলা ধূলাৰ ব্যৱস্থাও আছে যিটো ফ্ৰী অফ কষ্ট নহয়, 20 টকা ল'লে আপোনালোকে ইয়াত বেলুন চেলুনত সৰু ল'ৰা ছোৱালী ল'লে খেলিব পাৰে ধুনীয়াকৈ, আৰু সৰু ল'ৰা ছোৱালীবোৰে এনজয় কৰিব পাৰে ইয়াত ধুনীয়াকৈ। আৰু এনেকৈ সৰু ল'ৰা ছোৱালীবোৰ চাই থাকোঁ, চলোতে বহুত ভোক লাগিলে, ভোক লাগিলে চ' মাহঁতক মই ডোচা কিনি দিলোঁ। যিহেতু মই ডোচা নাখাওঁ, অলপ গেছ কৰে, মাহঁতক ডোচা কিনি দিলোঁ আৰু চবেই ডোচা খাই ভাল পালে আৰু মই খালোঁ পিজ্জা। খোৱা বোৱাৰ পিছত আমি গোটেইবোৰে চিটি চেণ্টাৰৰ পৰা উভতিলোঁ, আহি ভাল লাগিলে, এটা তামাম এক্সপিৰিয়েঞ্চ হ'ল। ত' এইখিনিতে মোৰ আজি ব্লগটো সামৰি দিওঁ। এয়াই আছিল মোৰ গুৱাহাটী যাত্ৰা। গাইজ কেনেকুৱা লাগিলে মোক ক'ব, যদি ভিডিঅ'টো ভাল পানে তেন্তে কি কৰিব লাগে জানে আপোনালোকে, লাইক কৰিব, কমেণ্ট কৰিব আৰু
শেয়ার করব যদি সাবস্ক্রাইব করা নাই এতিয়ালৈকে সাবস্ক্রাইব কৰি দিব গতিকে আজিলৈ ধন্যবাদ।